আকাশবাণী গুৱাহাটী বিয়লি আঞ্চলিক বাতৰি পঢ়িছো ঋতুপৰ্ণা বৰাই। ৰাজ্যৰ পাঁচটা সমষ্টিত আজি শান্তিপূৰ্ণভাৱে দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ সম্পন্ন হয়। অৱশ্যে পাঁচ বজাৰ আগেয়ে ভোটকেন্দ্ৰসমূহত উপস্থিত হোৱা ভোটদাতাসকলক ভোটদানৰ সুবিধা প্ৰদান কৰি থকা হৈছে। বিয়লি তিনি বজা পৰ্যন্ত ৰাজ্যখনত 60% অধিক ভোটদাতাই গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে। আজি প্ৰতিটো সমষ্টিৰ অন্তৰ্গত ভোটকেন্দ্ৰসমূহত পুৱা 7 বজাৰে পৰা ভোটদাতাৰ দীঘলীয়া শাৰী পৰিলক্ষিত হয়। দৰং, ওদালগুৰি, ডিফু, কৰিমগঞ্জ, শিলচৰ আৰু নগাঁও সমষ্টিত নিয়াৰিকৈ ভোটগ্ৰহণ সম্পন্ন হৈছে বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। দৰং, ওদালগুৰি লোকসভা সমষ্টিত 64.43%, ডিফুত প্ৰায় 61%, কৰিমগঞ্জত 60%ৰো অধিক, নগাঁৱত 60.56% আৰু শিলচৰত 53%ৰো অধিক ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিছে। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যখনত দুগৰাকী মহিলা প্ৰাৰ্থীসহ মুঠ 61গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইয়াৰ ভিতৰত কৰিমগঞ্জত সৰ্বাধিক 24গৰাকী, নগাঁৱত 13গৰাকী, দৰং, ওদালগুৰিত 11, শিলচৰত 8 আৰু ডিফুত 5গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। দৰং, ওদালগুৰি লোকসভা সমষ্টিত এন ডি এৰ প্ৰাৰ্থী তথা সাংসদ দিলীপ শইকীয়া, কংগ্ৰেছৰ মাধৱ ৰাজবংশী আৰু বি পি এফৰ দুৰ্গাদাস বড়োৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইপিনে শিলচৰত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী মন্ত্ৰী পৰিমল শুক্লবৈদ্য, তৃণমূল কংগ্ৰেছৰ ৰাধেশ্যাম বিশ্বাস আৰু কংগ্ৰেছ দলৰ সূৰ্যকান্ত চৰকাৰে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। কৰিমগঞ্জত বিজেপি মিত্ৰজোঁটৰ কৃপানাথ মাল্লা, কংগ্ৰেছৰ হাফিজ ৰচিদ চৌধুৰী আৰু এ আই ইউ ডি এফৰ চাহাবুল ইছলাম চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। নগাঁও সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী সুৰেশ বৰাৰ বিপৰীতে কংগ্ৰেছ দলৰ প্ৰদ্যুৎ বৰদলৈ আৰু এ আই ইউ ডি এফৰ আমিনুল ইছলামে প্ৰতিদ্বন্দ্বিতা কৰিছে। অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত ডিফু সমষ্টিত বিজেপি মিত্ৰজোঁটৰ হৈ অমৰ সিং টিছু, কংগ্ৰেছৰ জয়ৰাম ইংলে আৰু গণ সুৰক্ষা পাৰ্টীৰ জন বাৰ্ণাৰ্ড চাংমাই প্ৰতিদ্বন্দ্বিতা কৰিছে। আমাৰ ডিমাহাচাও জিলাৰ সংবাদদাতাই জনোৱা মতে ডিফু সমষ্টিৰ অন্তৰ্গত হাফলং নিৰ্বাচনী জিলাৰ শেহতীয়া তথ্য অনুসৰি 65%ৰো অধিক ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিছে। একেদৰে কৰিমগঞ্জ সমষ্টিৰ অন্তৰ্গত বিয়লি 3 বজা পৰ্যন্ত 60%ৰো অধিক ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰে। নগাঁও নিৰ্বাচনী জিলাৰ অন্তৰ্গত কেন্দ্ৰসমূহত 62% অধিক ভোটদাতাই আৰু ওদালগুৰি জিলাত 61% অধিক ভোটদাতাই ভোটদান কৰা বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত আজি 12খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত 88খন আসনৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। বিয়লি 3 বজা পৰ্যন্ত ৰাষ্ট্ৰীয় পৰ্যায়ত 50.25% ভোটদান সম্পন্ন হৈছে। আজি ভোটগ্ৰহণ অনুষ্ঠিত সমষ্টিসমূহৰ ভিতৰত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা ৰাহুল গান্ধীয়ে ৱায়ানাডৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। দলটোৰ জ্যেষ্ঠ নেতা শশী থাৰুৰে তিৰুৱনন্তপুৰম লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতাত নামিছে। দক্ষিণ বেংগালুৰু সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী তেজস্বী সূৰ্যাৰ বিৰুদ্ধে কংগ্ৰেছৰ সৌম্যা ৰেড্ডীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইপিনে অভিনেত্ৰী তথা বিজেপিৰ সাংসদ হেমা মালিনীয়ে মথুৰা সমষ্টিৰ পৰা আৰু অভিনেতা অৰুণ গাভিলে মিৰাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ উপৰি কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামীয়ে জে ডি এছ দলৰ হৈ মাণ্ডিয়া লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ 3টা লোকসভা সমষ্টিত আজি দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে। ইয়াৰ ভিতৰত বালুৰঘাট সমষ্টিত তৃণমূল কংগ্ৰেছৰ প্ৰবীণ নেতা তথা মন্ত্ৰী বিপ্লৱ মিত্ৰই প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ বিপৰীতে সমষ্টিটোত বিজেপিৰ ৰাজ্যিক সভাপতি সুকান্ত মজুমদাৰ অৱতীৰ্ণ হৈছে। ৰাজ্যত লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ প্ৰচাৰ অভিযান তীব্ৰতৰ হৈ উঠিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি পশ্চিম গোৱালপাৰা বিধানসভা সমষ্টিত দলীয় প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। ডঃ শৰ্মাই দ্বৈত ইঞ্জিনৰ চৰকাৰৰ বিভিন্ন কল্যাণমূলক আঁচনি সন্দৰ্ভত স্থানীয় জনসাধাৰণৰ সৈতে কথা পাতে। তেওঁ কয় যে চৰকাৰে জিলাখনত বানপানী আৰু গৰাখহনীয়াৰ সমস্যা প্ৰতিহত কৰাৰ উদ্দেশ্যে বহুমুখী কৌশল গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে চলিত বৰ্ষত ৰাজ্য চৰকাৰে পুনৰ 50,000 নিবনুৱাক সংস্থাপন দিব বুলি প্ৰতিশ্ৰুতি দিয়ে। কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে আজি দুধনৈত গুৱাহাটী লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ হকে নিৰ্বাচনী প্ৰচাৰ চলায়। ইপিনে নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে কাইলৈ কয়াকুচিত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। এই সভাত সমিতিৰ সভাপতি ভূপেন কুমাৰ বৰা, দলীয় নেতা দেৱব্ৰত শইকীয়া, গৌৰৱ গগৈকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ নেতা উপস্থিত থাকিব। আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিল।